শেষৰ ফালে বা অক্টোবৰ ভিতৰত আমি এখন অধিৱেশন পাতিম আৰু অধিৱেশনতে আমাৰ বক্তাসকলে কি কয় সেইটো আমি চাম চালি যাই চাম আৰু নিশ্চয় লোকসভা নিৰ্বাচন আমাৰ এটা ভূমিকা থাকিব এইটো কেনেকুৱা ভূমিকা থাকে আমাৰ প্ৰাৰ্থী হয়নে আমি কাৰোবাক সমৰ্থনেই দিওঁনে এইটো আমি সময়ত আপোনালোকক জনাব পাৰিম মইতো চিন্তা কৰিছোঁ নাই এইটো আপোনালোকে হয়তো পাহৰিছে প্ৰথম আঞ্চলিক গণ মৰ্চা গঠন হোৱাৰ পিছত মই ব্যক্তিগতভাৱে এজন সাংসদ হৈও মই ঘৰে ঘৰে গৈছিলোঁ তেওঁলোকক অফিচলৈ গৈছোঁ কাৰ্যালয়লৈ গৈছোঁ ব্যক্তিগতভাৱে লগ ধৰিছোঁ চিঠি লিখিছোঁ পোষকতা কৰিছোঁ বিতৰ্কও হৈছে মোক আক্ৰমণো কৰিছে কিন্তু মই মোৰ স্থিতিত আছোঁ হোৱা নাই কেলৈ এইটো আৰু মই ক'ব নোৱাৰিম আপোনালোকে বেছি জানিব অবজাৰ্ভাৰ হিচাপে কিন্তু যত্ন আমাৰ কৰি আছোঁ আকৌ আমি যত্নটো চলাই থাকিম ৰাইজৰ দল মই ক'লোৱেই আপোনালোক জাতীয় পৰিষদ সকলোবোৰ যদি এক হ'লহেঁতেন তেতিয়াহ'লে কেতিয়াও বিজেপি যোৱাবাৰ ক্ষমতালৈ আহিব নোৱাৰে তেতিয়া মঞ্চ হয় এখন দলবিলাকতো আৰু মাৰ্জ কৰিব নালাগে নিজৰ নিজৰ আইডেণ্টিটি ৰাখি পেলাই এখন কমন প্লেটফৰ্মত এটা কমন মিনিমাম প্ৰগ্ৰেমত একত্ৰিত হয় এইটো হৈছে ৰাজনীতিত প্ৰথম কথা প্ৰধান কথা আমি দুটা দলে ভাবিলোঁ যে আমি মাৰ্জ কৰোঁ কাৰণ এইটো আমি বেলেগে বেলেগে কাম কৰাৰ পোষকতা কৰা নাই আৰু আমি এইবোৰ মানুহে আমি একেলগে আজি সুদীৰ্ঘ দিন আন্দোলন কৰি আহিছোঁ জেললৈ গৈছোঁ এইটো কোনোবাই এতিয়া নাজানিব পাৰে আমি মই পাঁচবাৰ জেললৈ গৈছোঁ এজন সাংবাদিক হৈ তেখেত জেললৈ গৈছে এইবোৰ গোটেইবোৰ জেললৈ যোৱা মানুহ মানে চৰকাৰৰ অত্যাচাৰ উৎপীড়নৰ সন্মুখীন হোৱা মানুহ গতিকে আমাৰ চেষ্টা আপুনি কোৱাৰ দৰে সঠিকভাৱে আপুনি কৈছে প্ৰশ্নটো কিন্তু আমাৰ চেষ্টা অব্যাহত থাকিব আৰু আমি ইলেকশ্যনৰ সময়ত অন্ততঃ আমি এটা ঐক্যবদ্ধ হোৱাটো বিচাৰিম কাৰণ যোৱাবাৰ যদি হ'লহেঁতেন আজি বিজেপিয়ে ক্ষমতাত থাকিব নোৱাৰে আৰু সেইটো গম পায়ে বিজেপিয়ে আমাৰ মাজত ভাঙোন আনিবৰ কাৰণে বহুত চেষ্টা কৰে নাই সেই পৰ্যায়ত নাথাকিব পাৰে কিন্তু আমি দুৰ্বল বুলি নিজে নাভাবোঁ কাৰণ আমাৰ তাত খুব জেনুইন যিবিলাক আঞ্চলিকতাবাদী জাতীয়তাবাদী ব্যক্তি অধ্যাপক শিক্ষক যুৱক মহিলা সেইখিনি আছে সেইখিনি আৰু আমি হয়তো মিডিয়াত সেইখিনি ধৰণে গুৰুত্ব পোৱা নাই আপোনালোকে আমাক সিমান গুৰুত্ব দিয়া নাই কিন্তু আমি তললৈ আপোনালোকে গ'লে দেখিব আমাৰ লগত যে বহুত তেনেকুৱা প্ৰকৃত জাতীয়তাবাদী আঞ্চলিকতাবাদত বিশ্বাসী ব্যক্তি আমাৰ লগত আছে আৰু যিসকল কেতিয়াও সুবিধাবাদৰ পিছত দৌৰা নাই সুবিধাবাদী অৱস্থান কেতিয়াও গ্ৰহণ নকৰা বহু ব্যক্তি আছে আৰু মই ভাবোঁ তেনেকুৱা এজন ব্যক্তি মানে কিন্তু বাকী সুবিধাবাদী দলৰ এশজন আপোনালোকে অলপ গুৰুত্ব দিয়ক যদি আঞ্চলিকতাবাদত বিশ্বাস কৰে তেতিয়াহ'লে আমি নিশ্চয় আগুৱাব পাৰিম বহুত নিৰ্ভৰ কৰে কোৱা অভিজিৎ কোৱা নহয় এইটোত কোনো নতুনত্ব নাই আৰু প্ৰথম কথা আমি কওঁ যে আঞ্চলিক দল গঠন কৰা নাই আমি দুটা আঞ্চলিক দল আছিলে আঞ্চলিকতাবাদত বিশ্বাসী কাম কৰে তেওঁলোক দুজনে একেলগ হৈছে আজি একত্ৰীকৰণ হৈছে দুটা ভাঙি দি পেলাই এটা কৰিছে সেইকাৰণে নতুন আঞ্চলিক দলৰ জন্ম বুলি পেলাই যদি কাইলৈ হেডলাইন ওলায় সেইটো ভুল হ'ব টেকনিকেলি ভুল নাই নামটো মানে দুইটা গোট খাইটো আমাৰ এৰা ধৰা কৰিব লাগিব ন
আমি আমাৰ আমাৰটো কম নেকি যে আপোনালোকে জইন কৰক তেওঁলোকে আমাক ক'ব নেকি যে আপোনালোকে এইটো জইন কৰক সেইটো নহয় সেইকাৰণে আমি আমাৰ সন্মানটো ৰক্ষা কৰি দুই পক্ষৰ আমি এটা নাম নতুন নামকৰণৰে আমি তাত একলগ হৈছোঁ ইয়াত অন্য কথা একো নাই দুটা দল একত্ৰিকৰণ আনুষ্ঠানিকভাৱে মিলিছে আৰু নামটো সলনি কৰিছে তাত অলপমান টেকনিকেল কথা আছে এনেই কৈছোঁ যে এওঁলোকৰ এইটো পঞ্জীয়নভুক্ত ইলেকশ্যন কমিশ্যনত ৰেজিষ্টাৰ আঞ্চ সংগ্ৰামী মঞ্চ আৰু আমি তাত দৰখাস্ত দি থৈছোঁ এপ্লাই কৰিছোঁ তাত কিন্তু এতিয়া আমি যদি একলগ হওঁ তেতিয়াহ'লে আমাৰ এই কামটো সহজ হ'ব আৰু ৰেজিষ্ট্ৰেশ্যনটো আমাৰ হৈ যাব তেওঁলোকে ৰিনিউ হৈ আছে এইটো জে ডি একমাত্ৰ সাংসদ এইটো ভাল কথা ক'লা সেইটো মনত পেলাই দিলাম পাৰ্লিয়ামেণ্টতো ক'ব পৰা যাব অঁ তেতিয়া মই এপ্লাই কৰিব পাৰিম তাত যে মই ইণ্ডিপেণ্ডেণ্ট নহয় আৰু জে ডি এফ মই ইয়াক ৰিপ্ৰেজেণ্ট কৰোঁ ইণ্ডিপেণ্ডেণ্ট হ'ব তাত তেওঁলোকে ইণ্ডিপেণ্ডেণ্ট বুলিয়ে ল'ব কিন্তু এইটো কৰিব পাৰিম নহয় নাই তেওঁলোকৰ সমৰ্থনত এনেকুৱা কোনো চৰ্ত নাছিল নহয় মইতো তাত মোৰ আইডেণ্টিটি তেনেকুৱা মোৰ যেতিয়া ডিছকাশ্যনলৈ দিয়ে মোক পাঁচ মিনিট সময় বা তিনি মিনিট সময় দিয়ে এজন ইণ্ডিপেণ্ডেণ্ট সদস্য হিচাপে আৰু তাত মোৰ গোটেই আইডেণ্টিটিটো হৈছে ইণ্ডিপেণ্ডেণ্ট আৰু কোনোবা দলে মোক কথা ক'বলৈ হয়তো সুবিধা দিয়ে তেওঁলোকৰ ফালৰ পৰা পাঁচ মিনিট কাটি দিলে ইফালৰ পৰা পাঁচ মিনিট কাটি দিলে কিন্তু মোৰ তেওঁলোকৰ লগত কোনো চৰ্ত নাই যে মই তেওঁলোকক সমৰ্থন কৰিব লাগিব এই ইণ্ডিপেণ্ডেণ্ট শব্দটোৰ অৰ্থটো বুজি লোৱা যে স্বতন্ত্ৰ চিন্তা স্বতন্ত্ৰ স্বাধীন মই ইণ্ডিপেণ্ডেণ্ট মানুহ মোৰ গোটেই জীৱনটো মই এইটো কাৰণে যুঁজি আছোঁ আৰু আজিৰ তাৰিখত মই বিশ্বাস কৰোঁ যে বিজেপিতকৈ ডাঙৰ শত্ৰু আৰু নাই সমাজৰ কাৰণে সেইকাৰণে তেওঁলোকক প্ৰতিহত কৰিবলৈ আমাৰ সকলো দল একলগ হ'বলৈ এইটো বিশ্বাস কৰোঁ মই সেইটোতো মই কৈ আহিছোঁ এতিয়া এ আই ডি এফৰ কথা কৈছা এ আই ডি এফে সেই সময়ত হয়তো বিৰোধী দলৰ কথা তৰুণ গগৈৰ দৰে বহুত ডাঙৰ নেতা আছিলে এটা বেলেগ পাৰ্চনেলিটি আছিলে বা পৰিস্থিতি বেলেগ আছিলে তেওঁলোক একেলগে হৈ পেলাই যুঁজিলে তাৰপিছত তেওঁলোকৰ ভূমিকাটো কি আজি আটাইতকৈ বিজেপিৰ ঘনিষ্ঠ দলটোৱে হ'ল হিমন্ত বিশ্বৰ আটাইতকৈ প্ৰাণৰ মানুহজন হ'ল বদ্ৰদিনাথ মোৰ আৰু সেই আমজনকে তেওঁ গালি পাৰি পাৰি যোৱা ইলেকশ্যন খেলিলে মোগল আহিছে বুলি ক'লে এইবোৰ ক'লেতো বহুত কথা আহি যাব ন আজি বেছি নকওঁ কেলে কাৰণ মোৰ মূল কথাটো তল পেলাই দি দিবা মূল কথাটো দিবা তাৰপিছত এইবোৰ দি থাকিব যোৱাবাৰ হাত কৰ জোৰ কৰি ক'লোঁ মই যে প্ৰসংগটো নানিব মই নাজানো ভালকৈ তথাপিও এটা টিভিয়ে বাৰু দিয়ে সেইটো আগে কালি পিছত কাটি অকণমান এইটো তেওঁলোকে কৰিয়ে আহিছে মোৰ ক্ষেত্ৰত সদায় বা এনেও কৰে এটা টিভিয়ে সেইটো কোন টিভি জানেই কিন্তু আৰু দুই এটা অকণমান তেনেকুৱা কৰিলে এইটো মই দুখ পাইছোঁ মই এজন সাংবাদিকতা কৰিছোঁ পঞ্চল্লিছ বছৰ এইটো মই এনেই নাযায়গৈ নহয় ইতিহাসত থাকিবতো মোৰ সেইকাৰণে মই ডাইলিউট কৰিব খোজা নাই গোটেই বস্তু হ'ব আমি ঘৰ বিচাৰি আছোঁ আগৰ ৰাজগড় আছিলে আমাৰ আছিলে এইখিনি টুলুবাৰী এতিয়া আমি ঘৰ বিচাৰি আছোঁ তাত আমি যাতে প্ৰেছ মিট কৰিব পাৰোঁ কাৰণ ইয়াত বহুত খৰচ হয় আৰু তুমি লগে লগে নোপোৱা নহয় এইটো এইটো কাৰণে আমি বহুদিনৰ আগতে বুক কৰিছোঁ জানাই যে আমি নাপাওঁ ঘৰ সেইকাৰণে আমি তাত ভাবিছোঁ কেনেবাকৈ আন দলকেইটাৰ দৰে আমি ইমান আমি অৰ্থনৈতিকভাৱে শক্তিশালী নহয় কিন্তু তাতে যাতে কষ্ট কৰি এখন প্ৰেছ মিট কৰিব পাৰোঁ এইটো চিন্তা কৰিছোঁ